हाजर कलितकुसीस्थित राजीव भवन उत्तप्त परिस्थिति आसबाब भांगी लंडभंड करिले एकांश कांग्रेस कर्मी हाजर ब्लक कांग्रेस सभापतिक अपहरण करार विरुद्धे एक प्रतिबाद बुधबारे सभापति पदर पर अपहारित करा हुसिल जितेन्द्र भराली सद्य कांग्रेस त्यागी दुलु आहमेदर समर्थक कार्यालय कर एकदरे आक्रमण भांगी लंडभंड कर आसबाब पत्र दुलु आहमेदे निर्माण कराई दिल हाजर यह राजीव भवन तो क्षुब्ध कांग्रेस कर्मी दाह कर रिपुण बरा रकीबुल हुसेनर पुतलिकाओ हाजर महिला कांग्रेस सभानेत्री पुतलि महंतरो दल त्याग আমি এই রাজীব ভবনটো কমপ্লিটলি আজিৰ পৰা আমি বন্ধ কৰি দিলোঁ দুলু আহমেদ ডাঙৰীয়া যেতিয়া পদত্যাগ কৰিছিল যে হাজু সমষ্টিৰ কংগ্ৰেছ কৰ্মীক রাজীব ভবনটো চলাই নিয়াৰ কাৰণে তেখেতে আমাক সংবাদ যোগে আমাক প্ৰচাৰ কৰি দিছিল সেই মৰমে আজি যোৱা আমি তিনিদিন আগতে আমি হাজু রাজীব ভবনত আমি মিটিং কৰিছিলোঁ সভা সমিতি কৰিছিলোঁ বুথলৈ যাওঁ আমি সভাৰ যি আমাৰ কাৰ্যসূচী আছিল আমি প্ৰস্তাৱ আকাৰে আমি কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ ঠিক তেনেদৰে হঠাতে যোৱাকালি রকিবুল হুসেনৰ নিৰ্দেশত রিপুণ বরা ডাঙরিয়ায় হঠাতে মুখ অপহরণ করে কোনোবা এজন পাবত গজা নেতা এটাক সভাপতি পাতি মুখ জেলা কংগ্রেসের তেখেতসকলে ট্রান্সফার করেছে আর এই খবরতে হাজু কংগ্রেসের সমগ্র হাজু কংগ্রেসের কর্মী আজি ক্ষোভিত হয়েছে তারবাবে দুলু আহমেদ ডাঙরিয়া যি আমাক আজি ইমান বছরে ধরে নিজের পুঁজিরে যে আমার রাজীব ভবন সজাই দিয়েছিল তার হেরি পরিপ্রেক্ষিতে আজি আমি হাজু রাজীব ভবন তলালগাই দিয়ে সিদ্ধান্ত গ্রহণ করেছি ইমান দিনে আমি আজি অত্যদিনে আমি দুলু আহমেদৰ নেতৃত্ব যিমান কষ্ট কৰি আজি হাজুৰ সমষ্টিৰ কংগ্ৰেছ আমি ঠন ধৰি উঠিছিল মহিলাই হওক বা পেৰেণ্টছে হওক বা যুৱই হওক বা গোটেইখিনি আমি ঠন ধৰি উঠিছিলোঁ বহুত কষ্ট কৰিছিলোঁ তেখেতৰ কাৰণে ইয়াত কোনো হিন্দু মুছলিমৰ কথা নাই কংগ্ৰেছ বুলি ক'লে মানুহে মুছলিমৰ প্ৰাধান্যত বেছি দিয়ে কিন্তু ইয়াত কোনো হিন্দু মুছলিম কথা নাই আমি সকলোৱে দুলু আহমেদক সঁহাৰি জনাইছিলোঁ আৰু এইবাৰ আমি বিপুল ভোটত দুলু আহমেদ ডাঙৰীয়া জয় হ'ব বুলি আমি আশা কৰিছিলোঁ তেনেস্থলত আজি এইটো যি পৰিস্থিতি হ'ল দুলু আহমেদ ডাঙৰ নিলম্বন পত্ৰত পঠাই দিলে সোনিয়া গান্ধীলৈ কিন্তু এতিয়ালৈ অহা নাই ৰিজাল্টটো তথাপিও তেওঁলোকে এ পি চি চিৰ মানে বিষয়ববীয়াবিলাকে চাব লাগিছিল যে এতিয়াও আমাৰ দুলু আহমেদ ডাঙৰীয়া নিলম্বন হোৱা নাই তেওঁ পদত্যাগ পত্ৰ পঠাইছেহে কিন্তু আমাৰ যোৱাকালি আমি এটা খবৰ পালোঁ আমাৰ ব্লক প্ৰেচিডেণ্ট জিতেন্দ্ৰ ভৰালী ডাঙৰীয়াক সিহঁতৰ মই মতালিত তেওঁলোকে ভাঙি পিনে এটা পাবত গজা কংগ্ৰেজী বুলি আমি কৈছোঁ পাবত গজা কংগ্ৰেজী উঠি আহি তেওঁলোকে আমাৰ দুলু আহমেদ জিতেন্দ্ৰ ভৰালীক ভাঙি পিনে তেখেতে নিজেই ৰকিবুল হুছেইনে তেওঁক তেখেতক পাতি দিছে ব্লক প্ৰেচিডেণ্ট আমি সেইটো আমি নামানো কোনোপধে মনা নাই অৰাজকতা ইয়াত সৃষ্টি হৈ আছে আৰু এইটো আমি কোনোপধে নামানো।